বন্ধু বান্ধৱীসকল, আমাৰ এটা মুন 94 ভ্লগ চেনেলটো চাওক। আৰু আমাৰ বৰকৰাণী বাৰ এটা খুব ভিডিঅ' ইণ্টাৰেষ্টেড ভিডিঅ' পাইছোঁ, ভিডিঅ'টো আপোনালোকে উপভোগ কৰক। আৰু বৰকৰাণী বাই এটা চেনেলত প্ৰকাশ কৰিছে অহা বছৰৰ পৰা ভ্ৰাম্যমানত তেওঁ অভিনয় কৰিব, মানে আমাৰ চেনেল এটাত প্ৰকাশ কৰিছে তেওঁ, তাৰ বাবে এই ভিডিঅ'টো বনোৱা হ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি বৰকৰাণী বাক আপোনালোকে ভাল পায়, লাইক কৰে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব অতি সোনকালে, আৰু আমাৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো। থেংক ইউ।